APSC কেলেংকাৰী তদন্ত অসন্তুষ্ট অংশুমিতা গগৈ এইগৰাকী অংশুমিতা গগৈ যিগৰাকী 2016 বৰ্ষত প্ৰথমতে APSCৰ এই কেলেংকাৰীৰ কথা সন্মুখলৈ আনিছিল তেওঁ ডিব্ৰুগড় থানাত গোচৰ ৰুজু কৰিছিল আৰু সেই সময়ৰ পাছতেই APSC কেলেংকাৰীৰ কথা প্ৰত্যেকজনে কবলৈ ধৰিলে কিন্তু আজি অংশুমিতা গগৈ অসন্তুষ্ট কিয় অসন্তুষ্ট তেওঁৰ মতে বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনৰ প্ৰতিটো দিশ ভালদৰে আখৰে আখৰে পালন কৰা হোৱা নাই অতি আশ্চৰ্যজনৰ এটা কথা যি কথা অংশুমিতা গগৈ উল্লেখ কৰি কৈছে যে শেহতীয়াকৈ দুজনকৈ ৰাজপত্ৰিত বিষয়ত গ্ৰেপ্তাৰ কৰা হ'ল যদিও ক'ৰবাত APSC কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া স্তিমিত হৈ গৈছে ক'ৰবাত বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত যিকেইটা দিশ উল্লেখ কৰা হৈছে সেইখিনি আখৰে আখৰে পালন কৰা হোৱা নাই যি ধৰণে পদক্ষেপ ল'ব লাগিছিল চৰকাৰৰ ফালৰ পৰা সেই ধৰণৰ পদক্ষেপ লোৱা নাই সেয়া কেৱল মোৰ কথা নহয় সেয়া সমগ্ৰ অসমবাসীৰ কথা কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকোঁতে যি ধৰণে যি তীব্ৰতাৰে গোটেই বস্তুটো ইনভেষ্টিগেশ্যন হৈছিল যি ধৰণে একশ্যন লোৱা গৈছিল কিন্তু এতিয়া দেখা গৈছে সেই বস্তুটো কোনোবা এডোখৰত যেন কোনোবা এডোখৰত থমকি ৰৈছে কিন্তু বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত কি কি কথা উল্লেখ আছে 2013 বৰ্ষত যিকেইগৰাকী ৰাজপত্ৰিত বিষয়ে নিযুক্তি লাভ কৰিছিল তেওঁলোকক চাকৰিৰ পৰা আঁতৰাব লাগে বুলি কোৱা হৈছিল আনকি শৰ্মা আয়োগৰ প্ৰতিবেদনত এই কথাটো কোৱা হৈছে যে পোনপটীয়াকৈ 34 বিষয়ৰ বিৰুদ্ধে বিসংগতি ধৰা পৰিছে আৰু তেওঁলোককতো প্ৰথমে চাকৰিৰ পৰা আঁতৰাব লাগে কিন্তু সেইখিনি কথা কোৱাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে মানৱতাৰ কথা কৈছিল মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছিল যে মানৱতাৰ খাতিৰত আমি তেওঁলোকক চাকৰিৰ পৰা আঁতৰাব নোৱাৰোঁ তেতিয়া মুখ্যমন্ত্ৰী কিছু সমালোচনাৰ সন্মুখীন হৈছিল উদাহৰণ বিৰোধীয়ে কৈছিল শিলখাকত উচ্ছেদ চলোৱাৰ সময়ত কিয় মানৱতাৰ কথা মনলৈ অহা নাছিল নেকি অথবা তৃতীয় বৰ্গৰ বা চতুৰ্থ বৰ্গৰ যিসকল চাকৰিয়ালক উৎকোচ লোৱাৰ সময়ত গ্ৰেপ্তাৰ কৰা হয় তেতিয়া কি মানৱতাৰ কথা নাহে নেকি এওঁলোকে 2 নম্বৰী কৰি চাকৰি লৈছে এওঁলোকৰ ক্ষেত্ৰতহে কিয় মানৱতাৰ কথা আহিল অংশুমিতা গগৈয়েও প্ৰায় একেখিনি কথা এতিয়া উল্লেখ কৰিছে যে ক'ৰবাত এতিয়া মানুহক হতাশ কৰা হ'ব নেকি এই সকলোবোৰকে যদি উচিত তদন্তৰ আওতালৈ অনা নহয় তেতিয়া অসমৰ জনসাধাৰণ অসমৰ চাকৰি প্ৰাৰ্থীসকল হতাশগ্ৰস্ত হ'ব নেকি এই প্ৰশ্ন অংশুমিতা গগৈৰ যে অসম আৰু অসমীয়াৰ স্বাৰ্থত আৰু অসমৰ নৱপ্ৰজন্মৰ স্বাৰ্থত অন্ততঃ চৰকাৰখনে এনেকুৱা এটা পদক্ষেপ লওক যিটো পদক্ষেপ সকলোৱে একে আশাৰে ভাল বুলি ক'ব প্ৰশাসন যন্ত্ৰটোৱে হৈছে মূল বস্তু প্ৰশাসন যন্ত্ৰটোৱে যদি কেৰুণ লাগে তেতিয়াহ'লে অসমখন কেনেকৈ আগবাঢ়ি যাব যিখিনি মানুহে ইনভেষ্টিগেশ্যন কৰে তেওঁলোকে বহুত কষ্ট কৰে তাৰ কাৰণে মই জানো যিটো সময়ত কৰোণাৰ মানে ইমান প্ৰাদুৰ্ভাৱ সেইটো সময়ত মানে বিপ্লৱ শৰ্মা ছাৰে কিমান কষ্ট কৰি গোটেই কামখিনি কৰিছে সেইখিনি মই জানো কাৰণ তেওঁলোকৰ লগত ধৰি লওক তেওঁলোকৰ লগত মোৰো যোগাযোগ হৈছে মোকো তেওঁলোকে বিভিন্ন ধৰণৰ কথা সুধিছে অংশুমিতা গগৈৰ পোনপটীয়া কথা যে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনৰ প্ৰতিটো দিশ আখৰে আখৰে পালন কৰি বা প্ৰতিটো কথা আখৰে আখৰে পালন কৰি যিসকল দুৰ্নীতিগ্ৰস্ত আছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক নহ'লে 2016 চনৰ পৰা চলাই অহা তদন্ত প্ৰক্ৰিয়াৰ কোনো ধৰণৰ অৰ্থই নাথাকিব যদি আগেয়ে বহাইছিল যদি চৰকাৰৰ সদিচ্ছাই আছে তেতিয়াহ'লে তাৰ ওপৰত তেওঁলোকে এটা আখৰে আখৰে পালন কৰিব লাগিব যদি সেয়া নহয় তেতিয়াহ'লে সেইবোৰ চব ভেকু ভাওনা কৰি থাকিতো লাভ নাই মানুহৰ সময় আৰু সময়ৰ মূল্য আছে কাৰণ তেওঁলোকৰ সেই যিখিনি মূল্যৱান সময় তেওঁলোকে দিছে এইটো ইনভেষ্টিগেশ্যনৰ নামত সেইটোক অন্ততঃ সন্মান জনাই মই ভাবোঁ চৰকাৰে এটা ষ্ট্ৰং পদক্ষেপ ল'ব লাগে 2013 বৰ্ষৰ মাত্ৰ 2 জনক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হৈছে বাকী কেইজনৰ কথা নক'লোৱেই বা এতিয়া চৰকাৰৰ তৰফৰ পৰা অংশুমিতা গগৈৰ এইখিনি প্ৰতিক্ৰিয়া অহাৰ পাছত কেনেধৰণৰ এটা প্ৰত্যুত্তৰ আহে সি হ'ব লক্ষণীয়